কপালত নহয় তই তাতে দি দিবি তুমিও ৰেডি হৈ থাক গৈ আছোঁ কেলা তো গাইজ নমস্কাৰ গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই সুৰজিত আৰু আপোনালোকে চাই আছে লোকেল ৰষ্টাৰ পজ তো গাইজ আজি আমি কথা পাতিম মানে কি আজি আমি ৰিপ্লাই দিম পোনপ্ৰথমে আমাৰ চেনেললৈ স্বাগতম কৰিছোঁ বঙাইগাঁও ৰষ্টাৰ বয় মই ভাবিলোঁ কিবা গাড়ী ঠাই নেকি আৰে কেলা তই ইটো ভিডিঅ' চাওঁতে যদি বিদেশত থকা হেন লাগিছে আৰু কেলা মোৰ ভিডিঅ' চালে দেখোন তোৰ পানী ওলাই যাব তোমাৰ ভিডিঅ' চাই পানী ওলাব পাৰে কেতিয়াবা গুচুও ওলাই যাব পাৰে बहुत मनुष्य लग रहा हूँ দেখোন মই নিজকে ৰস কৰিলোঁ কপালত নহয় তই তাতে দি দিবি একেবাৰে কামটো হৈ যাব ন হা অ' ফাই ইমান এটা ভাল অফাৰ দিছা মানে থেংক ইউ তুমিও ৰেডি হৈ থাক গৈ আছোঁ কেলা I got broads in Atlanta. Just to lean the family. ই কেলা গাৰ্লফ্ৰেণ্ডটোৰ মেকআপৰ বক্সটোৱে চৰ কৰি লৈ আহিলে তো ভাই চাওক পোনপ্ৰথমে মই মেকআপ বক্স অনা নাই এইটো ইনষ্টাগ্ৰামৰ ফিল্টাৰ আছিল কিবা আগতে ৰিল বনাইছিলোঁ আৰু তেনেকৈ এৰিছিলোঁ এতিয়াহে ৱাছ কৰিব ষ্টাৰ্ট কৰিছোঁ আৰু মোৰ কৰি বেছি দেখোন তোমাকে মেকআপ কৰা যেন লাগিছে কপালত নহয় তই ই কেলা গাৰ্লফ্ৰেণ্ড নহ'লে কেলা ইয়াৰ আৰু তোমাৰনো কেতিয়াবা বগা কেতিয়াবা ৰঙা কি মানে কি এইটো এফেক্ট কি এফেক্ট লগাইছা একদম মানে পিঠ ফেলা বিমলৰ দৰেহে হৈ গৈছে আৰু তাৰ থপৰাটো চা না কেলা কেনেকুৱা হৈ আছে থপৰাটো চাচোন থপৰাটো কেনেকুৱা হৈ আছে কেলা চাহ গেলা মুখ থপৰাৰ কথা কৈ গৈছে চাহ सॉरी চাহ ভাই থপৰা নাদুৰ কৰি মোৰ 2 গুণে ভাল I got broads in Atlanta. আছে আৰু কি কম समझ रहे हो प्यारी समझ गई যদি ডাঙৰ হৈছে ন মোৰ তাত আহিবি অলপ কাটি দিম কেলা তেতিয়া ভাল হৈ যাব ন সৰু হ'ব তেতিয়াতো ঠিক আছে দুটা নিমন্ত্ৰণ হৈ গ'ল ইটো আৰু অলপ কাটি দিবি বহুত লম্বা হৈছে গেলা বহুত বিয়া থাকে তো পাগলেঙা থাকে কাটি দিবি অলপ আৰু এবাৰ থেংক ইউ